রঞ্জন দেবিকা আহিলা তোমালোকে মোৰ এতিয়া মনটো ভাল লাগিছে দেই এখনৰ পৰা তোমালোকৰ লগত বাট চাই আছো আৰু পেহী পেহা শ্ৰেয়া ভাইটি ক'ত আছে ভাইটি আছে নেকি ইয়ালৈকে আহিবলৈ ক'ব লাগিছিল তোমালোকে তাৰমানে চবেই একেলগে আহিলা ভালেই দিয়া একেলগে উভতি যাবগৈ পাৰিবা মই সঁচাকৈ বহুত ৱেইট কৰি আছিলোঁ তোমালোকৰ কাৰণে আৰু তোমালোকক মই সোনকালে আহিবলৈ কৈছিলোঁ নহয় সোনকালে কিয় নাহিলা ইমান দেৰিকৈ আহিছা অঁ ৰাখি জিম্পীয়ে মেকআপ আৰ্টিজনী মেকআপ কৰোৱাই আছিল যে সেইটো কাৰণে আহিবলৈ দেৰি হৈ গ'ল আমি চবেই ৰেডি হৈ গ'লোঁ দেই কাহে ৰেডি হ'লে ইমান দেৰি কৰিলে আৰু পেহীও তেতিয়ালৈকে আহি পোৱাহি নাই নহয় পাবহি চাগে অলপ পিছত আমি একেলগে আহিম বুলি ভাবিছিলোঁ একেখন গাড়ীতে তাৰপিছত আকৌ গাড়ীত জেগা নাযুৰিলে সেইটো কাৰণে ভাবিলোঁ আমি জিম্পীহঁতৰ ঘৰৰ গাড়ীখনতে গুচি আহোঁ আহি দিলোঁ এতিয়া পেহীহঁত আহি আছে ভাইটি আৰু শ্ৰেয়াও আহিছে আইতাও আহিছে নহয় আইতাই বুধুনীয়াকৈ সাজি গুচি আহিছে আজি ৰাখি আমাৰ যে তোমালোকক যে আজি বহুত মৰম লাগিছে দেই ফটো চটো মাৰিলে নাই তোমালোকে আমি এতিয়া তোমালোকৰ লগত ফটো মাৰিব লাগিব নহয় মোবাইলতে চেলফি কেইখন মাৰি ল'ম দেই অঁ ৰঞ্জু চেলফি মাৰিলেই ভাল লাগিব আমি চবেই ধুনীয়াকৈ উঠিম আৰু হেৰি নহয় জিম্পীটো দেখা নাই তাই ক'লৈ গ'ল তোমালোকে চবেই একেলগে আহিছোঁ বুলি কৈছা তাই থাকিহেল নেকি ক'ৰবাত যোৱা যোৱা তাইকো মাতি দিয়া গৈ আমি ধুনীয়াকৈ চেলফি মাৰি লওঁ তাইৰ কাৰণে ৰৈ থাকিলে আমাৰ ফটো মৰাই নহ'ব আৰু তাই নতুন যুগৰ কথা জানাই নহয় কেনেকুৱাজনী কৰি থাকে তাৰ আগতে আমি ধুনীয়াকৈ গ্ৰুপত চেলফি মাৰি লওঁ ব'লা অঁ ৰাখি এইটো লোৱা প্ৰেজেণ্ট মই আকৌ দিবলৈ পাহৰিয়ে গৈছিলোঁ লোৱা ইনষ্টাগ্ৰামত ক্লিক নকৰোঁ দেই ৰিয়েল কেমেৰাতে ফটো মাৰিম চবেই ৰেডি হ'লানে ভালকৈ আৰু চবেই ধুনীয়াকৈ হাঁহি থাকা জয়া তুমি হোৱা নাই যে চিলি পিচ যে মই অলপ সৰহকৈ লওঁ দেই ইমান ভাল লাগে খাই ৱাও ইমানবোৰ আইটেম ভাল বেছিকৈ নলওঁ মই
পুলি চাৰিখন লৈ লওঁ। আজি কিমান খাম আৰু। মই ঠিকেই কৈছিলো দেই, ইমানবোৰ আইটেম দিছে মই যে কনফিউজ হৈ গৈছোঁ, কোনটো লওঁ কোনটো নলওঁ তেনেকুৱাহে লাগিছে। ভালেই হয় মই ঘৰৰ পৰা একো খাই অহা নাই, ইয়াতেই ভালকৈ খানাটো দবাব লাগিব। মাছ মাংস পনীৰ চব দিছে আৰু ৱাও চিলি ফিছো দিছে। ভালেই হ'ব, মই চব সৰহ সৰহকৈ লৈ লওঁ, তাৰপিছত সকলোৱে বহি খাবগৈ লাগিব ক'ৰবাত। ভাত বেছিকৈ নলওঁ নেকি, ভাত বেছিকৈ ল'লে মানে বাকীবোৰ খাবলৈ নোৱাৰিম নহয়। পুৰি ছখনমান লৈ লওঁ, তাৰপিছত আকৌ এইটো কি হয়, এইটো কি হয় জানো, লৈ লওঁ চব খাবলৈ কেনেকুৱা লাগে চাই লওঁ, যদি ভাল লাগে তেতিয়া আৰু লৈ ল'ম। আৰু চালাড চাটনি এইবোৰো দিছে, মোৰ যে প্লেটখন ফুল হৈ গৈছে। তোমালোকৰ লৈ হ'লনে? মোৰ যে প্লেটখন ফুল হৈ গ'ল, আৰু একো ল'বলৈ জেগা নাই। ফাৰ্ষ্টে খাই লওঁ এইখিনি, তাৰপিছত লৈ ল'ব লাগিব বাকীবোৰ। ব'লা বহুত তাতে চাবৰে লোৱা হৈ গ'ল চাগে। মই কাম এটা কৰিব লাগিব এতিয়া, ঘৰৰ পৰা মনে মনে টিফিন এটা লৈ আহিছোঁ নহয়, তাতে অলপ খানা বহাই লওঁ মই। এতিয়াতো ইয়াত বেলেগ মানুহ নাই, ইয়াত কেইজনীহে আছে, ইহঁতেনো ক'ত মন কৰি থাকিব সেইবোৰ। মনে মনে ভৰাই লওঁ, তাৰপিছত ঘৰলৈ লৈ যাব লাগিব। আজি ইমানবোৰ আইটেম দিছে, ভাল চান্স পাইছোঁ ঘৰলৈ নিবলৈ। ইহঁতক মই যাবলৈ দিওঁ, তাৰপিছত মই ভালকৈ খানা ভৰাই লৈ অকলে খাই থাকিম। ইহঁতৰ লগত খালে আকৌ কৈহে থাকিব জেম্পি ইমান খাইছে, নিজেতো খাব নোৱাৰি, লোকৰ কথা তেনেকৈ কৈ থাকিব। ইহঁতৰ লগত নাখাওঁ, অকলেই খাম, অকলে খালে ভাল আছে, শান্তিত খাব পাৰি। আৰু ল'ব বিচাৰিলেও ল'ব নোৱাৰে, ব'লা এইখিনিকে ফাৰ্ষ্টে খাই লওঁচোন। আকৌ মিঠাই খাবলৈও আছে নহয়, মিঠাই বহুত এগালমান দিছে আৰু দেই। মই যে লালমোহন এটাহে খাম, আৰু দৈ অলপ খাম, বাকী আৰু একো নাখাওঁ। বেছিকৈ মিঠাই বেছিকৈ মিঠা খাব নোৱাৰোঁ, মই দৈ অলপকৈ খাব লাগিব। ঐ আমি তাতে বহো কৰিব না, তাত ধুনীয়াকৈ পাঁচজনে বহি খাব পাৰিম। অঁ জিম্পি লৈ হ'লনে নাই, জিম্পি তোমাৰ হ'লনে, ব'লা একেলগে যাওঁ চবেই। ক'লৈ গ'ল জানো, আচলতে আমি চবেই লগতে আছিলোঁ, এতিয়া ঘপককৈ সিহঁত গাইব হৈ গ'ল, খুলি উঠে সিহঁতৰ ওপৰত, মই যে অকলে আছোঁ সিহঁতে নাজানেই চাগে। যদি ক'ৰবালৈ গৈছে তেতিয়াহ'লে কৈ যাব পাৰে, নিকনি মানে কোনো কি গাইব হৈ যায়। যাওঁ ৰাখি সিহঁতৰ ওচৰলৈকে যাওঁ, তাতে বহি থাকোঁগৈ, সিহঁত ক'লৈ গ'ল সিহঁতে জানিব। অঁ তুমি মায়ে ফোন কৰিছিল নহয় মোক, কল বেক কৰি লওঁ নেকি, তেতিয়া আহিব সুধি চাওঁ। মা ফোন কৰিছিলা? অঁ মই খাই আছিলোঁগৈ, তোমালোকে আহিছিলে নাই? অঁ আহি থাকা আহি থাকা। নাই নাই মানুহবোৰ আহিয়ে আছে। অঁ মা বহুত মানুহ আহিছে আজি, হ'ব দে তোমালোকে আহি থাকা লাহে লাহে। ঠিক আছে দিয়া, অঁ বাই। তাই ইয়াত অকলে অকলে কি কৰি আছে, আৰু লগৰ কিজনী ক'লৈ গ'ল ন? ভালেই হ'ল তাইক মই অকলে লগ পাইছোঁ, এতিয়া তাতে ভালকৈ কথা পাতি ল'ব পাৰিম। তাইবোৰ মোক বেয়া পায় নেকি, কথা পাতিব নিবিচাৰে যে, যিয়েই নহওক কিয় মই আজি ৰঞ্জনৰ লগত কথা পাতিমেই। হাই হেল্ল' ক'লেই মনটো ভাল লাগিব। হেই ৰঞ্জন, ব্যস্ত আছা নেকি তুমি? তুমি যদি বেয়া নোপোৱা মোৰ লগত কথা পাতিবা নেকি? চোৱা তুমি প্লিজ মোক বেয়া নাপাবা, মই কিন্তু সঁচাকৈ তোমাৰ লগত চিনাকি হ'বলৈ বিচাৰি আছিলোঁ, তুমি ভালকৈ কথাই নাপাতা নহয় মোৰ লগত। হ'ব বাৰু একো নাই, মই বেয়া নাপাওঁ। পৰিবা ৰঞ্জন, কি হ'ল, মোক দেখি আচৰিত হৈ গ'লা যে। মই তোমাক নধৰা হ'লে কিন্তু তুমি সঁচাকৈ পৰিলা হয়, আৰু দেখিছা নহয় বিয়াত কিমান মানুহ হৈছে, চবৰ আগত তুমি লাচিবলগীয়া হ'ল হয়। মই তোমাৰ লগত কথাহে পাতিব বিচাৰিছিলোঁ দেই, তুমি মোক ভুল নবুজিবা। চৰি মই জানি বুজি পঢ়া আছিলোঁ, আৰু চাওঁ এৰি দিয়া মই যাওঁ, ৰাখিহঁতৰ ওচৰলৈ যাওঁ। এয়া কি ৰঞ্জন আৰু আদিত্য একেলগে তাকো এনেকৈ? অঁ মই যে সঁচাকৈ ভবা নাছিলোঁ দেই ৰঞ্জন আৰু আদিত্য মই একেলগে যে দেখি পাম,
ভালেই হৈছে দিয়া সিহঁতে এনেকৈ দুইটাকে কিমান মৰম লাগিছে দুইটাই বহুত বেছি ৰোমেণ্টিক হয় যেন পাইছোঁ সঁচাকৈ ভাল লাগিছেনে ৰ'বা মই সিহঁতৰ ফটো এখন লৈ লওঁ পিছত ৰঞ্জিতক দেখুৱাব পাৰিম সঁচাকৈ দুইটাকে বহুত মৰম লাগিছে দেই ৰেখি আৰু অমৰজিতৰ জৰীটো যিমান ভাল লাগে ইহঁত দুটাৰ জৰীটো সিমানেই ভাল লাগিব